নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে সুপ্ৰভাত জনাই আজিৰ পুৱাৰ সুবাক অনুষ্ঠানটি আৰম্ভ কৰিব লৈছো। ষ্টুডিঅ'ত মই মঞ্জুৰী গোস্বামী। আপোনালোকে জানে যে পুৱাৰ সুবাকত আমি একো একোগৰাকী উদীয়মান শিল্পীৰ সৈতে আমি কথা পাতোঁ আৰু গীত শুনো আৰু তেওঁলোকৰ সংগীতে আমি আমাৰ অনুষ্ঠানটো জীপাল কৰিবলৈ চেষ্টা কৰোঁ। আজি তেনে এগৰাকী কণমানি কণ্ঠশিল্পী আজি আমাৰ সৈতে উপস্থিত আছে, তেওঁ হৈছে গীত গুঞ্জন গগৈ। আমি গীত গুঞ্জন গগৈৰ কণ্ঠেৰে আজি আমি পোৱাটো জীপাল কৰিবলৈ চেষ্টা কৰিম। গীত গুঞ্জন, আমাৰ অনুষ্ঠানলৈ তোমাক আদৰণি জনাইছোঁ আৰু প্ৰথমতে তোমাৰ পৰিচয়টো জানিব বিচাৰিম। তুমি ক'ত থাকা আৰু কোন ক্লাছত পঢ়িছা অকণমান কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী গীত গুঞ্জন গগৈ। মই গোলাঘাট বকিয়ালত থাকোঁ আৰু মই ক্লাছ ফাইভত পঢ়োঁ। হয়, আৰু আমাৰ অনুষ্ঠানটো আৰম্ভ কৰোঁ। তোমাৰ ভাল লগা প্ৰথমতে এটা গীতে আৰম্ভ কৰিব বিচাৰিছোঁ, কি শুনাবা প্ৰথমতে? প্ৰথমতে মই মোৰ শ্ৰদ্ধাৰ ভূপেন হাজৰিকাৰ মোৰ এটি প্ৰিয় গীত শুনাবলৈ। ঠিক আছে।
গীত গুঞ্জন খুব ভাল লাগিল। সুধা কণ্ঠদেৱৰ এটা কালজয়ী গীত তুমি খুব সুন্দৰকৈ পৰিৱেশন কৰিছা। ধন্যবাদ। আৰু তুমি কেতিয়াৰ পৰা গীত গাবলৈ আৰম্ভ কৰিছা? মই 4-5 বছৰৰ পৰা মই গীত গাইছোঁ। আচ্ছা, এতিয়া তোমাৰ কিমান বছৰ? এতিয়া মোৰ 11 ৰানিং। আচ্ছা, 11 বছৰ হৈছে। হয়, আৰু গীতৰ চৰ্চা তুমি সেই সৰু 4-5 বছৰৰ পৰাই তুমি গীত গাবলৈ চেষ্টা কৰি আছা। আৰু কাৰ ওচৰত শিকিছা তুমি? কোনে শিকাই তোমাক গীত? মই মানে আগতে যেতিয়া মই নাৰ্চাৰী আছিলোঁ তেতিয়া বোকাখাটৰ চন্দন কটকী ছাৰে শিকাইছিলে, আৰু এতিয়া মই ঘৰতে এনেকৈ শিকি আছোঁ। মা পাপাই চাই দিয়ে মোক। হয়। আৰু ক্লাছিকেল মই লৈ আছোঁ গোলাঘাটৰ দেৱানন্দ বসুমতাৰী ছাৰৰ ওচৰত। হয়। তেওঁ তোমাক এবাৰ প্ৰথমা পৰীক্ষা দিছোঁ। হয়, বিশাৰদ। তোমাৰ সংগীতৰ তুমি এতিয়া আৰম্ভ কৰিছা, শিকি আছা। হয়। আৰু এতিয়া তুমি আমাক কি শুনাবা? এতিয়া মই শ্ৰদ্ধাৰ পুলক বেনাৰ্জী দেৱৰ এটি গীত শুনাম। ঠিক আছে। মইনা আনন্দতে সারে গামা গায়,
ধন্যবাদ খুব ভাল লাগিল আৰু খুব ধুনিয়াকে তুমি পৰিবেক্ষণ কৰিছা গীত পুলক বেনাৰ্জীদেৱৰ এটা যুগজয় গীত আৰু এনেদৰে সদায় পুৰণি গীতসমূহৰ চৰ্চা কৰি যাবা খুব ভাল লাগিল আৰু এবাৰ তুমি আমাক কি শুনাবা এবাৰ মই সৰ্দাৰ জয়ন্ত হাজৰিকা দেৱৰ এটি গীত গুণা গীত গাবলৈ ঠিক আছে হ'ব গোৱা আৰু জয়ন্ত হাজৰিকা ভূপেন হাজৰিকা পাৰ্বতী প্ৰসাদ বৰুৱা তেওঁলোকৰ গীতবোৰ আজিও বাজি থাকে আমাৰ হৃদয়ত আজিও বাজি আছে গতিকে ইমান ধুনীয়া ধুনীয়াকৈ গীতবোৰ তোমাক কোনে শিকায় মোক ঘৰতে চাই দিয়ে পাপায়ে চাই দিয়ে আৰু মায়েও চাই দিয়ে মোক আচ্ছা মায়েও গান গায় নেকি মায়েও গান গায় অঁ পাপায়ো গায় মায়েও গায় আচ্ছা ঠিকে আছে তুমি পৰিৱেশটো ধুনীয়াকৈ ঘৰতে পাই আছা গতিকে শিকিবলৈ তোমাৰ অকণো কষ্ট নহয় ন হয় ঠিক আছে আৰু এইবাৰ তুমি কি শুনাবা আমাক এইবাৰ মই ৰাভা সদা ৰাভা ঠিক আছে কিবা যে নাই আজি না আছে ফুমনি বাজে নাই আজি নাই
গীত গুঞ্জন খুব ধুনিয়াকে তুমি প্ৰতিটো গীত পৰিবেশন কৰিছা তাল মান ৰক্ষা কৰি ধন্যবাদ আৰু এনেদৰে আমাৰ যিসকল মহান শিল্পী আছে তোমাৰ যিটো সংগীতৰ যাত্ৰা আৰম্ভ হৈছে গতিকে তেওঁলোকৰ মহান শিল্পীসকলৰ গীতসমূহ বুকুত বান্ধি সদায় আগুৱাই যাবা আমাৰ শুভেচ্ছা সদায় আছে আৰু আমাৰ অনুষ্ঠানৰ শেষ কৰিব হৈছে গতিকে শেষত তুমি আমাক কি শুনাবা শেষত মই এটি বিহুহুৰীয়া গীত শুনাম ঠিক আছে মনোৰঞ্জন গগৈৰ ঠিক আছে আৰু তুমি এনেদৰে সংগীতৰ যাত্ৰা সদায় অব্যাহত ৰাখিবা আৰু নতুন নতুন গীতৰ এনেদৰে সোৱাদ দি যাবা আমাৰ দৰ্শকসকলক আৰু গীতৰ মাজেৰে পঢ়া শুনাটো তেনেদৰে ভাল ফলাফল দেখুৱাবলৈ চেষ্টা কৰিবা এই অনুষ্ঠানটোত মোক গীত পৰিৱেশন কৰিবৰ বাবে সহায় কৰিছে সীমান্ত কাকতি ছাৰে মই বিশেষ ধন্যবাদ জনাইছোঁ আৰু আমাৰ অনুষ্ঠান ইমানতে সামৰিছোঁ আৰু বাদ্যযন্ত্ৰত সংগতকাৰীসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক আজিৰ পুৱাৰ সুবাস ইমানতে সামৰিছোঁ আৰু পৰৱৰ্তী খণ্ডত আমি আন এগৰাকী উদীয়মান কণ্ঠশিল্পীৰ সৈতে আপোনালোকক পুনৰ লগ পাম তেতিয়ালৈকে আজিৰ দিনটো আপোনাৰ শুভ হওক মংগলময় হওক তাৰ কামনাৰে মনজুৰিয়ে বিদায় লৈছোঁ ধন্যবাদ